এতিয়া 11 নম্বৰটো চোৱা, হাতে কামে কৰি অনুপাত নিৰ্ণয় কৰা। 1 নম্বৰটো কি দিয়া আছে, এটা চতুৰ্ভুজৰ কৰ্ণৰ সংখ্যা আৰু বাহুৰ সংখ্যাৰ অনুপাত। এটা চতুৰ্ভুজ আমি প্ৰথমে আঁকি ল'ম, যেহেতু ইয়াতে আমাক দিয়া আছে চিত্ৰ আঁকি লোৱা। চতুৰ্ভুজ আঁকি তাৰ কৰ্ণৰ সংখ্যা আৰু বাহুৰ সংখ্যাৰ আমি অনুপাত উলিয়াম। সো আমি এটা চতুৰ্ভুজ আঁকি ল'লোঁ, A B C D আমি নামাকৰণ কৰিলোঁ। কৰ্ণ চোৱা, চতুৰ্ভুজৰ কৰ্ণ কিমানডাল হ'ব, দুডাল। আমি চিত্ৰটো নাকিলেও গম পাওঁ, কিন্তু আমাক যেহেতু প্ৰশ্নটোত দিয়া আছে যে চিত্ৰ আঁকিবা, সেইকাৰণে আমি আঁকি লৈছোঁ। ঠিক আছে, গতিকে চিত্ৰটো আঁকি ল'লোঁ। কৰ্ণ কিমানডাল, দুডাল, গতিকে লিখিলোঁ চোৱা কৰ্ণ কিমান, দুডাল। আৰু বাহু কিমানডাল, চাৰিডাল চতুৰ্ভুজৰ, 1 2 3 4, বাহু চাৰিডাল। এতিয়া অনুপাতটো কি হ'ব, 2:4। 2:4 হ'লে 4/2। এই 2টোৰে 4ক কটাকটি গ'ল দুবাৰ, ওপৰত থাকিল 1, গতিকে কি হ'ব 1:2। এতিয়া চোৱা 2 নম্বৰটো, এটা পঞ্চভুজৰ কৰ্ণৰ সংখ্যা আৰু বাহুৰ সংখ্যাৰ অনুপাত। এইটো আমি এটা প্ৰথমে পঞ্চভুজ আঁকি ল'ম, তাৰপিছত আমি কৰিম বাকীখিনি। চোৱা, প্ৰথমে আমি এটা পঞ্চভুজ আঁকি ল'লোঁ। ইয়াৰে কৰ্ণ চোৱা কিমানডাল হ'ব, এডাল, দুডাল, তিনিডাল, চাৰিডাল। এতিয়া চোৱা, ইয়াতে আমি কি কৰিম, প্ৰথমে আমি কৰ্ণৰ সংখ্যা যিটো সূত্ৰ সেইটো আমি লিখিম। সূত্ৰ কি, n-3/2। আৰু n মানে কি, বাহু, বাহু কিমানডাল, পঞ্চভুজ বুলি কৈছে, গতিকে বাহু আমাৰ 5ডালেই হ'ব। এতিয়া প্ৰথমে আমি কৰ্ণ উলিয়াই ল'ম যে কিমানডাল হ'ব পাৰে কৰ্ণ। ঠিক আছে, গতিকে চোৱা এনৰ মানে কি দি আছে, 5, ইয়াতে হ'ব 5 বিয়োগ 3 তলত 2। এতিয়া 5 ৰ'ল, 5ৰ পৰা 3 বিয়োগ কৰিলে 2, 5 2 10। 2ৰে 10ক কটাকটি কৰিলোঁ 5 বাৰ, গতিকে কি হ'ব আমাৰ 5ডাল হ'ব আমাৰ কৰ্ণ। ঠিক আছে, পঞ্চভুজ এটাৰ 5ডাল হ'ব আমাৰ কৰ্ণ। আৰু এতিয়া আমি চাওঁ, বাহু 5ডাল, কৰ্ণও 5ডাল, আমি অনুপাত উলিয়াম। 5:5 কি হ'ব, 5/5। কটাকটি কৰিলে কি হ'ব, কটাকটি যদি আমি কৰি দিওঁ, ইয়াতে 1, ইয়াতে আমাৰ এটা 1 ৰৈ যাব, 1:1। 3 নম্বৰটো চোৱা, এটা সমকোণী ত্ৰিভুজৰ অতিভুজৰ সংখ্যা আৰু বাহুৰ সংখ্যাৰ অনুপাত। প্ৰথমে আমি এটা সমকোণী ত্ৰিভুজ আঁকি ল'ম। চোৱা, ত্ৰিভুজ এটা আমি আঁকিলোঁ, সমকোণী ত্ৰিভুজ এনেকৈ দি দিছোঁ, সেইকাৰণে বাইদেউ দেখিলেও আমি গম পাওঁ যে এইটো আমাৰ সমকোণ 90 ডিগ্ৰী। নামকৰণ কৰিলোঁ A B C বুলি। এতিয়া অতিভুজ হ'ল আমাৰ এডাল, আৰু বাহু কিমানডাল, ত্ৰিভুজৰ 3ডাল, 1 2 3। অনুপাতটো আমাৰ কি হ'ব, 1:3। 4 নম্বৰটো মই কৰি দিয়া নাই, ইয়াতে দিয়া আছে এটা ষড়ভুজৰ কৰ্ণৰ সংখ্যা আৰু বাহুৰ সংখ্যাৰ অনুপাত। প্ৰথমে এটা ষড়ভুজ আঁকিবা, ষড়ভুজ মানে কি, যাৰ বাহু 6ডাল। তাৰপিছত কৰ্ণ আৰু বাহুৰ সংখ্যা উলিয়াই অনুপাতত লিখি দিবা। ঠিক আছে, এতিয়া আমি 12 নম্বৰটো আলোচনা কৰিম। তগৰৰ বৰ্তমান বয়স 10 বছৰ। তেওঁৰ ডাঙৰ বায়েক মালতীৰ বয়স তেওঁৰ বয়সৰ দুগুণ। দুয়োৰে বৰ্তমান বয়সৰ অনুপাত কিমান? আজিৰ পৰা 5 বছৰ পূৰ্বে দুয়োৰে বয়সৰ অনুপাত কিমান আছিল, আৰু এতিয়াৰ পৰা 5 বছৰ পিছত সেই অনুপাত কি হ'ব? এনেদৰে পোৱা তিনিটা অনুপাত উদ্ধকমত সজোৱা। চোৱা, তগৰৰ বয়স আমাক দিয়া আছিল 10 বছৰ। তেওঁৰ বায়েকৰ মালতীৰ বয়স কিমান? তেওঁৰ বয়সৰ দুগুণ, মানে তগৰৰ বয়সৰ দুগুণ, তাৰ মানে কি হ'ব 20 বছৰ। যেহেতু দুগুণ বুলি কৈছে, গতিকে 20 বছৰ। এতিয়া দুয়োৰে বয়সৰ অনুপাত কি হ'ব, 10:20। ঠিক আছে, প্ৰথমতে আমি এইখিনি কৰি লওঁ। চ' আমাক দিয়া আছিল তগৰৰ বৰ্তমান বয়স 10 বছৰ আৰু মালতীৰ বৰ্তমান বয়স কি, তগৰৰ বয়সৰ দুগুণ বুলি কৈছিল। দুগুণ মানে এই তগৰৰ বয়সটোৰ লগত 2 এটা আমাৰ পূৰণ, কিমান হ'ব 20 বছৰ। এতিয়া তগৰ আৰু মালতীৰ বৰ্তমান বয়সৰ অনুপাত কি হ'ব, 10:20, মানে 20/10। এইটো শূন্য কটাকটি গ'ল, কিমান থাকিল 2/1। অনুপাতত লিখিলে 1:2।
এতিয়া চোৱা আমাক প্ৰশ্নটোত দিয়া আছিল যে 5 বছৰ আগত তগৰৰ বয়স কিমান আছিল 5 বছৰ আগত মানে কি আজিৰ পৰা 5 বছৰ আগত তাৰ মানে আজি যদি 10 বছৰ 5 বছৰ আগত কি হ'ব এই 10 বছৰৰ পৰা 5 বছৰটো বিয়োগ কৰি দিলে হৈ গ'ল কিমান হ'ব 5 বছৰ আকৌ 5 বছৰ আগত মালতীৰ বয়স কিমান আছিল এই যেটো মালতীৰ বয়স 20 বছৰ এই 20 বছৰৰ পৰা 5 বছৰ এটা আমি বিয়োগ কৰি দিম দিলে পাম 15 বছৰ এতিয়া 5 বছৰ আগত তগৰ আৰু মালতীৰ বয়সৰ অনুপাত কি হ'ব 5 অনুপাত 15 15 ভাগৰ 5 5 এৰে 15 কাটি দিও 3 বাৰ গ'ল 5 3 গুণ 15 ওপৰত 1 থাকিল গতিকে কি পালো 3 ভাগৰ 1 মানে 1 অনুপাত 3 এতিয়া আকৌ আমাৰ প্ৰশ্নটোত দিয়া আছিল যে 5 বছৰ পিছত তগৰৰ বয়স কি হ'ব 5 বছৰ পিছত কি হ'ব তগৰৰ বয়স আজি 10 বছৰ 5 বছৰ পিছত কি হ'ব 10ৰ লগত 5 এটা যোগ মানে 15 বছৰ আকৌ 5 বছৰ পিছত মালতীৰ বয়স কি হ'ব আজি মালতীৰ বয়স 20 বছৰ 5 বছৰ পিছত হলে কি হ'ব 20 যোগ 5 মানে 25 বছৰ এতিয়া 5 বছৰ পিছত তগৰ আৰু মালতীৰ বয়সৰ অনুপাত হ'ব কি 15 অনুপাত 25 মানে 25 ভাগৰ 15 25ক কিমান বাৰ যাব 5 5 গুণ 25 15ক 3 ৰে 5 বাৰ যাব থাকিল কি 5 ভাগৰ 3 তাৰ মানে 3 অনুপাত 5 এটোৱে হ'ল আমাৰ এনসাৰ আৰু এতিয়া আমাক কি কৈছিল যে যিমান কিটা অনুপাত পালো এই গুটে কিটা আমাক উদ্ধক্ৰমত খজাব দিছিল গতিকে আমি উদ্ধক্ৰমত খজাও চোৱা অনুপাত তিনিটা কি 1 অনুপাত 2 তাৰ মানে আমি কি লিখিব পাৰো 2 ভাগৰ 1 আৰু এটা অনুপাত 1 অনুপাত 3 পালো মানে 3 ভাগৰ 1 আৰু এটা অনুপাত 3 অনুপাত 5 পালো মানে 5 ভাগৰ 3 এতিয়া আমি উদ্ধক্ৰমত খজাব লাগিলে আমি 5 3 আৰু 2 ৰ লসাগু উলিয়াব লাগিব কিমান হ'ব 5 3 আৰু 2 ৰ লসাগু 5 3 15 15 2 30 30 হ'ব এই তিনিটাৰ লসাগু গতিকে আমি কি কৰিম এই হৰ কেইটাক মানে এই যে তলৰ সংখ্যাটো আছে তলৰ সংখ্যা কেইটাক আমি কি কৰি লম 30 কৰি লম প্ৰত্যেকটোতে প্ৰথমটো ভগ্নাংশ চোৱা 2 ভাগৰ 1 2 পূৰণ 15 কৰিলে আমি 30 পাম গতিকে 2 পূৰণ 15 30 আৰু 1 টোৰ লগত আমি 15 পূৰণ কৰিম 15 হ'ব 3 ভাগৰ 1 আছে 3 ৰ লগত 10 পূৰণ কৰিলে 30 1 ৰ লগত 10 পূৰণ কৰিলে 10 5 ভাগৰ 3 আছে 5 ৰ লগত 6 পূৰণ কৰিলে 30 3 ৰ লগত 6 পূৰণ কৰিলে 18 এতিয়া আমি ঊৰ্ধ্বক্ৰমত খজাও সকলোতকৈ সৰু এইটো তাৰ পিছত 30 ভাগৰ 15 তাৰ পিছত 30 ভাগৰ 18 গতিকে এইটোৱে হ'ব আমাৰ এনসাৰ 13 নম্বৰটো চোৱা দুটা সংখ্যাৰ অনুপাত 7 অনুপাত 12 তাৰে ডাঙৰ সংখ্যাটো 84 84 হলে সৰুটো কিমান হ'ব এইটো আমি কৰি চাও চোৱা দিয়া আছিল দুটা সংখ্যাৰ অনুপাত 7 অনুপাত 12 তাৰে ডাঙৰটো সংখ্যা আছিল 84 সো 84 কেনেকৈ হ'ল অনুপাতটোৰ লব আৰু হৰক আমি 7 ৰে পূৰণ কৰিলে সমতুল্য অনুপাত পাম কাৰণ চোৱা কাৰণ এই 12 যেটো আছে এই 12 টোৰ লগত যেতিয়া আমি 7 পূৰণ কৰিম আমি এই ডাঙৰ সংখ্যাটো পাওঁ সেই কাৰণে আমি হৰ আৰু লব দুইটাকে 7 ৰে আমি কি কৰিম পূৰণ কৰিম চোৱা এই অনুপাতটো মানে কি হ'ব আমাৰ 12 ভাগৰ 7 12 ৰ লগত আমি 7 পূৰণ কৰিম চোৱা 84 পালো আৰু সেই কাৰণে 7 ৰ লগতো 7 পূৰণ কৰিম 49 গতিকে আমি কি গম পালো ডাঙৰ সংখ্যা যদি এইটো হয় সৰু সংখ্যা কোনটো হ'ব এইটো 49 এইটো হল আমাৰ এনসাৰ এতিয়া 14 নম্বৰটো দুটা ধাতু কোনো উচ্চতাত গলাই মিলালে নতুন ধাতু হ'ব পাৰে এনে নতুন ধাতুক সংকৰ ধাতু বোলে তেনে এক ধাতু তাম আৰু হিহৰ অনুপাত 9 অনুপাত 7 যদি তাত তাম 1.17 কিলোগ্ৰাম আছে তেন্তে হিহৰ পৰিগ্ৰাম কিমান হ'ব গতিকে এইটো আমি কৰি চাও সো আমাক দিয়া আছিল তাম আৰু হিহৰ অনুপাত কিমান 9 অনুপাত 7 9 অনুপাত 7 মানে আমি লিখিব পাৰো 7 ভাগৰ 9 সো তাম আছে গতিকে তামৰ কিমান হ'ব 9 আৰু হিহৰ কিমান হ'ব 7 আৰু আমাক দিয়া আছে যে তাম যদি 1.17 কিলোগ্ৰাম হয় 1 দশমিক ইয়াতে দশমিক আছে
অনুপাতটো কি হ'ব আমাৰ 7/9 ল'লোঁ এতিয়া 7/9 কি কৰিম আমি এইটো আমাৰ 117 দশমিক নহয় এইটো 117 হয় ঠিক আছে এইটো 117 এই দশমিক আমি ভগ্নাংশটো ল'লোঁ লৈ আমি উলিয়াব লাগিব যে কিহৰ পৰিমাণ কিমান আমাকতো তামৰ পৰিমাণ দিয়া আছে 117 এতিয়া চোৱা তাম কোনটো আছিল 9 আছিল 9ৰ লগত কি সংখ্যা পূৰণ কৰিলে আমি 117 পাওঁ 13 পূৰণ কৰিলে 9ৰ লগত 13 পূৰণ কৰিলে 117 পাওঁ গতিকে এই 7ৰ লগতো আমি 13 পূৰণ কৰিলোঁ কিমান পালোঁ 91 তাৰ মানে আমি গম পালোঁ যে কিহৰ পৰিমাণ কি হ'ব 91 কিলোগ্ৰাম 15 নম্বৰটো লাই আৰু লেচাই দুয়ো ককাই ভাই লেচাইৰ বৰ্তমান বয়স 29 বছৰ আৰু লাই তেওঁতকৈ 3 বছৰে ডাঙৰ দুয়োৰে বয়সৰ অনুপাত উলিওৱা প্ৰশ্নটো দিয়া আছিল লেচাইৰ বৰ্তমান বয়স 29 বছৰ আৰু লাইৰ বয়স কিমান এই লেচাইৰ বয়সতকৈ 3 বছৰ বেছি লেচাইৰ 29 বছৰ 29তকৈ 3 বেছি হ'লে কি হ'ব যোগ 3 মানে 32 বছৰ দুয়োৰে বয়সৰ অনুপাত কি হ'ব 29:32 এইটোৱে হ'ব আমাৰ এনসাৰ এতিয়া 16 নম্বৰটো চোৱা পদুমৰ মাক আৰু দেউতাকৰ মাহিলী বেতনৰ অনুপাত 4:5 দেউতাকৰ বেতন 50,000 টকা তেওঁৰ মাকৰ বেতন কিমান হ'ব এইটো আমি কৰি চাওঁ চোৱা কি আছে পদুমৰ মাক আৰু দেউতাকৰ মাহিলী বেতনৰ অনুপাত 4:5 দেউতাকৰ বেতন 50,000 টকা গতিকে মাকৰ বেতন কি হ'ব 4:5ক আমি কেনেকৈ লিখিব পাৰোঁ 5/4 এইটো হ'ল দেউতাকৰ এইটো হ'ল মাকৰ গতিকে চোৱা যেহেতু দেউতাকৰ বেতন 50,000 টকা বুলি কৈছে গতিকে এই যিটো দেউতাকৰ যিটো অনুপাতত যিটো দেউতাকৰ আছে 5ৰ লগত আমি এনেকুৱা এটা সংখ্যা পূৰণ কৰিম যিটো পূৰণ কৰিলে আমি কি পাম 50,000 পাম মানে দেউতাকৰ বেতন পাম এতিয়া 5ৰ লগত 10 পূৰণ কৰিলে আমি কি পাম 50,000 গতিকে 10,000 পূৰণ কৰিলোঁ আৰু 4ৰ লগতো আমি 10,000 পূৰণ কৰিম কিমান হ'ল 4,000 তাৰমানে আমি গম পালোঁ 4ৰ লগত 10,000 পূৰণ কৰিলে 40,000 গতিকে আমি পালোঁ চোৱা এইটো হ'ল দেউতাকৰ বেতন এইটো হ'ল মাকৰ বেতন 40,000 গতিকে মাকৰ বেতন হ'ব 40,000 টকা 17 নম্বৰটো চোৱা 145 টকা 1:4 অনুপাতত ভাগ কৰা এইটো আমি কৰি চাওঁ প্ৰথমে আমি কি কৰিম অনুপাত দুটাৰ আমি যোগফল উলিয়াই ল'ম আমাৰ আছিল 1:4 তাৰমানে 1+4 কিমান হ'ব 5 এতিয়া যেহেতু আমাক দুটা ভাগত ভাগ কৰিব দিছে প্ৰথম ভাগটো আমি চাওঁ এই যিটো যোগফল আছে তলত লিখিলোঁ আৰু এই যিটো প্ৰথম আছে অনুপাতটোৰ প্ৰথম 1:4 আছিলে নহয় আমাৰ আছিলে কি 1:4 আৰু টোটেল আমি কি পালোঁ 5টো আমি তলত পাতিলোঁ মানে 5/1 এইটো 1টো আমি ইয়াতে পাতিছোঁ পূৰণ 145 টকা বুলি আমাক দিয়া আছিল 5ৰে 145ক যাব 29 বাৰ তাৰমানে 29 টকা আকৌ দ্বিতীয় ভাগত চোৱা টোটেলটো আছিল আমাৰ 5 তলত লিখিলোঁ আৰু এইটো আছিল কি 4 পূৰণ কি হ'ব 145 5ৰে 145ক 29 বাৰ গতিকে 4ৰ লগত 29 পূৰণ কৰিলে কিমান 116 টকা এটা হ'ল আমাৰ এনসাৰ এতিয়া 18টো চোৱা 145 টকা কোনো অনুপাতত দুভাগ কৰা হ'ল তাৰে এভাগ 27 টকা 27 টকাক পূৰ্বপদ হিচাপে লৈ গঠন কৰা অনুপাতটো নিৰ্ণয় কৰা এইটো আমি কৰি চাওঁ চোৱা মূলধন মানে আমাক মুঠ টকা দিয়া আছিল কিমান 145 টকা তাৰে এভাগ দিয়া আছিল 27 টকা বুলি গতিকে আনভাগ আমাৰ কি হ'ব এই যিটো মুঠ টকা আছে এই মুঠ টকাৰ পৰা এটা ভাগ যদি আমি বিয়োগ কৰোঁ আমি আনটো ভাগ পাই যাম মানে 145ৰ পৰা 27 বিয়োগ কৰিলে আমি আনটো ভাগ পাম কিমান 118 টকা এতিয়া অনুপাতটো আমি উলিয়াম কি হ'ব এভাগ কি আছিল 27 অনুপাত আনভাগ আছিল 118 তাৰমানে 118